ৰঙালী বিহুৰ সমান্তৰালভাৱে নাহৰকটীয়াৰ নামফাকে গাঁৱত পালন কৰা হৈছে বৌদ্ধ ধৰ্মাৱলম্বী টাইফাকে জনগোষ্ঠীৰ পৰম্পৰাগত উৎসৱ পয়চাংকেন। গৰু বিহুৰ দিনৰ পুৱাৰ পৰা আৰম্ভ হোৱা বৌদ্ধ ধৰ্মাৱলম্বীৰ পৰম্পৰাগত পয়চাংকেন উৎসৱৰ সোমবাৰে সামৰণি পৰে। নাহৰকটীয়াৰ নামফাকে গাঁৱত এতিয়া উখল মাখল পৰিৱেশ। অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুৰ সমান্তৰালকৈ নাহৰকটীয়াৰ নামফাকে গাঁও বৌদ্ধ মন্দিৰত অনুষ্ঠিত হৈছে বৌদ্ধ ধৰ্মাৱলম্বী টাইফাকে জনগোষ্ঠীৰ পৰম্পৰাগত উৎসৱ পয়চাংকেন। গৰু বিহুৰ দিনাৰ পৰা আৰম্ভ হোৱা বৌদ্ধ ধৰ্মৰ পবিত্ৰ উৎসৱ পয়চাংকেন উৎসৱৰ সোমবাৰে সামৰণি পৰে। পৰম্পৰা অনুসৰি গৰু বিহুৰ দিনাৰ পুৱাৰ পৰাই অনুষ্ঠিত কৰা উৎসৱত বৌদ্ধ মঠটোত থকা সকলো বৌদ্ধ মূৰ্তিসমূহ বাহিৰলৈ আনি এক নিৰ্দিষ্ট স্থানত স্থাপন কৰি 52 ঘণ্টালৈকে গাঁওবাসীয়ে ন সাজ পিন্ধি পানীৰে মূৰ্তিসমূহ স্নান কৰোৱায়। বৌদ্ধ ধৰ্মৰ লোকসকলৰ লোকবিশ্বাস মতে বছৰৰ প্ৰথম দিনটোত এনেদৰে বৌদ্ধ মূৰ্তিসমূহ স্নান কৰিলে গাঁওখনৰ অপায় মংগল দূৰ হোৱাৰ লগতে গাঁওখনত শান্তিৰ পৰিৱেশ বিৰাজ কৰে। উল্লেখ্য যে তিনিদিন ধৰি ডাইফাকে জনগোষ্ঠীৰ পুৰুষ মহিলাসকলৰ লগতে যুৱক যুৱতীসকলে বৌদ্ধ মূৰ্তিসমূহ স্নান কৰোৱাৰ লগতে ইজনে সিজনৰ গালৈ পানী ছটিয়াই আনন্দ উল্লাসত ভাগ লয় বাবে জনগোষ্ঠীটোৰ মাজত ই পানী বিহু নামেৰেও জনাজাত। আনহাতে তিনিদিনৰ অন্তত বাহিৰত থোৱা বৌদ্ধ মূৰ্তিসমূহ তেওঁৰ মন্দিৰৰ মূল স্থানত স্থাপন কৰা হয়, তেতিয়াই এই উৎসৱৰ আনুষ্ঠানিকভাৱে সামৰণি পৰে। এইটো মহাচাংকেন চাহ বুলি কয়, মহাচাংকেন এই অনুষ্ঠানটো এটা উদযাপন হৈ আছে। আমি বছৰেকৰ মূৰত নতুন বছৰ আৰু পুৰণা বছৰ কাউণ্টিঙত আমাৰ মানে 52 ঘণ্টাটো ইফাল সিফাল হৈ থকাৰ কাৰণতে এই 52 ঘণ্টাটোকে আমাৰ সংক্ৰান্তি দিন হিচাপে মানে মানা হয়। মানে যোৱা আমি যোৱা শনিবাৰৰ পৰা আজিলৈকে মানে এইটো আজি দিনটো আমি পালন কৰি আছে সংক্ৰান্তি হিচাপে। এতিয়া আমি বৌদ্ধৰ মূৰ্তিবিলাক গা ধোৱা, তাৰপিছতে আমাৰ তেনেকৈ বুদ্ধিবৃক্ষবিলাকত পানী ঢালি দিয়া আৰু তেনেকৈ যিমান দৌল দেৱালবিলাক আছে আজি দিনটো সংক্ৰান্তিৰ দিনত আমাৰ মানে পানী ঢালি পিনি তেনেকৈ উদযাপন কৰি থকা হৈছে। কেমেৰাত আছিফৰ সৈতে নাহৰকটীয়াৰ পৰা আব্দুল ৰাজাক।